লোকসভা নির্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ আৰু এটা পক্ষেকো নাই। আৰু এনে অৱস্থাত শিৱসাগৰত চি পি আই দলৰ কৰ্মীসকলে শিৱসাগৰৰ ৰাজপথত গৌৰৱ গগৈ নিৰ্বাচনী চলোৱা পৰিলক্ষিত হৈছে। যদিও বিৰোধী ঐক্য মঞ্চই একবদ্ধভাৱে গৌৰৱ গগৈ প্ৰচাৰ নাই চলোৱা বুলি আচলতে শাসকীয় দলে ভাষণত কৈ আহিছে, কিন্তু তাৰ এক বিপৰীত ছবি শিৱসাগৰত দেখা গৈছে। শিৱসাগৰত এই ধৰণে চি পি আই তথা ঐক্য মঞ্চৰ বিৰোধী ঐক্য মঞ্চৰ এটা অন্যতম দল চি পি আইয়ে এই ধৰণে শিৱসাগৰ চহৰত গৌৰৱ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে, তেওঁলোকে সমদল উলিয়াইছে। মই কনক গগৈ আছে চি পি আইৰ ৰাজ্যিক সম্পাদক। আমি আচলতে আজি গৌৰৱ গগৈ হৈ আমি চিঠি পত্ৰ বিলাবৰ কাৰণে ভোটাৰ ৰাইজৰ ওচৰলৈ আমি আৰম্ভ কৰিছোঁ। এইটো আমাৰ বিভিন্ন স্তৰত যিবিলাক আমাৰ কমিটি আছে, এই কমিটিবিলাকে কৰি আছে ইতিমধ্যে। আৰু আমি যৌথভাৱেও কৰিছোঁ যে কংগ্ৰেছ কৰ্মীসকলৰ লগতো আমি লগ দি আচলতে প্ৰচাৰ কাৰ্য চলাইছোঁ। আমি শিৱসাগৰত, বিশেষকৈ শিৱসাগৰ নগৰত আমি এই প্ৰচাৰ কাৰ্যসূচী চলাইছোঁ। আমি ভোটাৰ ৰাইজক আহ্বান জনাইছোঁ এইবাৰ যাতে সৰব ভূমিকা পালন কৰা প্ৰাৰ্থী গৌৰৱ গগৈক আমি বিপুল ভোটত জিকাব লাগে, সকলোকে আহ্বান জনাইছোঁ। ইতিমধ্যে সকলোৱে মুখে মুখে গৌৰৱ গগৈ নাম ওলাইছে। নীৰৱ ভূমিকা পালন কৰা তপন গগৈকে যদি আমি পুনৰ নিৰ্বাচিত কৰিবলগীয়া হয় তেতিয়াহ'লে যোৰহাটবাসী ৰাইজে নিজৰ ভৰিত নিজে কোঠা মৰাৰ দৰে হ'ব। গতিকে সেয়ে আমি আহ্বান জনাইছোঁ। এই আহ্বানৰ ভিত্তিতে আমি প্ৰচাৰ কাৰ্য চলাইছোঁ। 15 দিনো নাই এই সময়ছাত আচলতে প্ৰেক্ষাপট কি দেখিছে আপোনালোকৰ সম্ভাৱনা কিমান? এইবাৰ ভাৰতবৰ্ষৰ ৰাজনীতিত লক্ষ্ণৌ বা গুজৰাট নেদেখে, এইবাৰ যোৰহাটৰ চবৰে চকু, গোটেই ভাৰতবৰ্ষৰ ৰাজনীতিকে এবাৰ যোৰহাটত চকু দি আছে। সেইটোৱে আমাৰ কাৰণে গৌৰৱৰ বিষয় যে যোৰহাট সমষ্টিটো ইমান গুৰুত্ব পাইছে। আৰু আগন্তুক 15টা দিনত আমাৰ সকলোৰে দায়িত্ব হ'ব, আমি সকলোবোৰে মিলি যে গৌৰৱ গগৈক আমি জিকাব লাগিব। আৰু সকলো মানুহৰ মুখে মুখে, বিশেষকৈ ইয়ং জেনেৰেশ্যনৰ মুখে মুখে যিহেতু গৌৰৱ গগৈ আহিছে, আমি ভাবোঁ যে এই প্ৰচাৰ 19 তাৰিখলৈকে আৰু বেছি পাব, বৃদ্ধি হ'ব। আমাৰ কাষত আছে চি পি আইৰ বহু পুৰণি কৰ্মী তথা বুৰঞ্জীবিদ জিতেন বৰপাত্ৰ গোহাঁই, কি ক'ব? আমাৰ এতিয়া এই সংগ্ৰামটো হৈছে আমাৰ এই হিন্দুত্ববাদৰ বিৰুদ্ধে, আৰু স্বৈৰতন্ত্ৰ আৰু যিটো নেকি পুঁজিবাদী যিটো ব্যৱস্থা, এই ব্যৱস্থা উৎখাত কৰিবৰ কাৰণে আজি আমি সন্মিলিতভাৱে আমি গৌৰৱ গগৈক প্ৰক্ষেপ কৰিছে আমাৰ এই 13টা 12টা আমাৰ অসমৰ ৰাজনীতিক দলে। আৰু আমি গৌৰৱ গগৈক বিজয়ী কৰিবৰ কাৰণে আমি ভাৰতৰ কমিউনিষ্ট পাৰ্টীয়ে আমি তৎপৰ নাস্তি চেষ্টা কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ যে অন্ততঃ যোৰহাটৰ এই সচেতন ৰাইজে আমাৰ সৰব এজন কৰ্মী, যিজন নেকি পাৰ্লিয়ামেণ্টৰ এজন ভাল পাৰ্লিয়ামেণ্টেৰিয়ান, তেওঁক আমি এইবাৰ জয়যুক্ত কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আৰু আমি নিশ্চয় আশা ৰাখিছোঁ যে এইবাৰ গৌৰৱ গগৈ যোৰহাট সমষ্টি ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন পাৰ্টী হিচাপে, আমি বাওঁপন্থী দলে কমিউনিষ্ট পাৰ্টীও আমি সমৰ্থন আগবঢ়াইছোঁ। হয়, ইয়াত দেখুৱাইছোঁ মই মহিলাসকলো, বহুসংখ্যক মহিলা কৰ্মীও এইধৰণে ওলাই আহিছে শিৱসাগৰৰ এইধৰণে ৰাজপথত। তেওঁলোকৰ দলীয় পতাকা, চি পি আই পতাকা লৈ গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। মই পুনৰ এটা কথা জানিব বিচাৰিম, আপোনালোকে কি লৈ, কি গৌৰৱ গগৈ কিয় ভোট দিব লাগে, কিয় আপোনালোকে গৌৰৱ গগৈ কিয় ভোট দিব লাগে, এই কথাটো ইতিমধ্যে জ্ঞাত হৈছে মানুহে যে গৌৰৱ গগৈ অসমৰ সমস্যা, দেশৰ জনগণৰ সমস্যা, সকলো অঞ্চলৰ উত্তৰ পূৰ্বাঞ্চলৰ যি বৃহৎ বৃহৎ সমস্যা, এই সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰক ইতিমধ্যেই মানে বাস্তৱ পদক্ষেপ গ্ৰহণ কৰা আমাৰ পৰিলক্ষিত হৈছে। তেখেতে সবল ভূমিকা পালন কৰিছে, অকল এটা অঞ্চলৰ বুলিয়েই নহয়, জনগণ বিৰোধী যিবিলাক কাম কাজ কৰিছে, জনগণ বিৰোধী যিবিলাক আইন প্ৰণয়ন কৰিছে, এইবিলাকত সংশোধনী প্ৰস্তাৱ দিবলৈ ইয়াৰ এই ক্ষেত্ৰত সক্ষম হৈছে গৌৰৱ গগৈ। জাতিধ্বংসী কাঁড় অনাৰ ক্ষেত্ৰত সৰব ভূমিকা পালন কৰিছিলে গৌৰৱ গগৈ, কিন্তু তপন গগৈ ডাঙৰীয়া নীৰৱ ভূমিকা পালন কৰিছিলে, এষাৰ মাত নামাতিলে। সৰব আৰু নীৰৱ, নিশ্চিতভাৱে সৰব আৰু নীৰৱ। আমিতো কাকো বহি থাকিবলৈ প্ৰতিনিধি নপঠিয়াওঁ, তেওঁলোক হৈছে ৰাইজৰ বিলনীয়া, তেওঁলোকে ৰাইজৰ হৈ মাত মাতিব লাগিব। গতিকে ৰাইজলৈ অহা টকাবিলাকো উন্নয়নৰ কাৰণে সম ডিষ্ট্ৰিবিউশ্যন কৰিব লাগিব। কিন্তু তপন গগৈ বিগত সময়ছোৱাত তেওঁ উন্নয়নৰ পুঁজিটো বিতৰণ কৰা আমাৰ পৰিলক্ষিত নহ'ল। তেওঁৰ 5 বছৰত 25 কোটি টকা উন্নয়নৰ কাৰণে পাইছিল, তাৰে আমি ধৰি ললোঁ 2 বছৰ কোভিড হ'ল, তাৰপিছতে 3 বছৰত যদি চাই 15 কোটি টকা, এই 15 কোটি টকা যদি 10টা বিধানসভা সমষ্টিত ভাগ কৰে 1.5 কোটিকৈ পৰে ভাগত, এই 1.5 কোটিকৈ টকা ক'ত কিমান দিলে তাকো নাজানো আমি। গতিকে এইখিনিও আমি বিচাৰোঁ, সেইকাৰণে এইখিনি কৰিব কাৰণে তেওঁলোকে এনেধৰণৰ অভিযোগ তথা প্ৰতি অভিযোগ লৈ এনেধৰণে শিৱসাগৰৰ ৰাজপথত সমদল উলিয়াইছে। আৰু গৌৰৱ গগৈ যাতে হৈ তেওঁলোকে গৌৰৱ গগৈক বিপুল ভোটত শিৱসাগৰ সমষ্টিৰ পৰাও জয়ী কৰাৰ তেওঁলোকে লক্ষ্য স্থিৰ কৰিছে।